পুৱাৰ প্ৰথমটো বাতৰিৰ সৈতে মই অৰূপ মৰাং। বতৰে পুনৰ কাল ৰূপ ধাৰণ কৰিছে। উৎকট গৰমৰ পৰা পৰিত্ৰাণ বিচাৰি জনতাই হাহাকাৰ কৰাৰ মাজতে এতিয়া দেখা পোৱা গৈছে যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বৰষুণ অহা পৰিলক্ষিত হৈছে। এইবাৰ আগন্তুক 24 ঘণ্টাত কোন কোন জিলাৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা য়েল্ল' এলাৰ্টৰ লগতে অৰেঞ্জ এলাৰ্ট প্ৰদান কৰিছে এই সম্পৰ্কত আপোনালোকক তথ্য দিবলৈ চেষ্টা কৰিছোঁ। আৰু এই মুহূৰ্তত জনাইছোঁ বিশেষ খবৰটো, উৎকট গৰমৰ পৰা পৰিত্ৰাণ বিচাৰি জনতাৰ হাহাকাৰ। এটা জনতাই হাহাকাৰ কৰিছে উৎকট গৰমৰ পৰা পৰিত্ৰাণ বিচাৰি, আৰু 14খনকৈ জিলালৈ হাই এলাৰ্ট প্ৰদান কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা। আগন্তুক 24 ঘণ্টাৰ ভিতৰত 14খন জিলাত বতৰে কাল ৰূপ ধাৰণ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। গোৱালপাৰা, কোকৰাঝাৰ, চিৰাং, বৰপেটা, বঙাইগাঁও, বজালি, নলবাৰী, কামৰূপ গ্ৰাম্য, লগতে কামৰূপ মেট্ৰ, দৰং, শোণিতপুৰ, বিশ্বনাথ, লখিমপুৰ, ধেমাজি জিলালৈ এতিয়া য়েল্ল' এলাৰ্ট প্ৰদান কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা। অন্যহাতে কোকৰাঝাৰ জিলাত প্ৰবল বৃষ্টিপাত হোৱাৰ সম্ভাৱনা আছে, যাৰ বাবে অৰেঞ্জ এলাৰ্ট প্ৰদান কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা। আৰু এই মুহূৰ্তত জনাইছোঁ বিশেষ খবৰটো, কিয়নো ছেপ্টেম্বৰ মাহৰ অন্তিম পৰ্যায়, অন্যহাতে অসমীয়া মাহেৰে যদি চোৱা যায় তেনেহ'লে ইতিমধ্যে আহিন মাহত আমি প্ৰৱেশ কৰিছোঁ। কিন্তু বৰ্তমান সময়লৈকে আহিন মাহ হিচাপে যেনেদৰে যিটো হাৰত শীতৰ আগমন হ'ব লাগিছিল, সেইটো হাৰত শীতৰ আগমন ঘটা নাই ৰাজ্যলৈ। উৎকট গৰমে দহিছে ৰাজ্যৰ বিভিন্ন প্ৰান্ত, আৰু এই গৰমে দহি থকাৰ মাজতে ৰাজ্যবাসীয়ে এজাক বৰষুণৰ লগতে শীতৰ আগমনৰ বাবে তেওঁলোকে এই গৰমৰ পৰা পৰিত্ৰাণ বিচাৰিছে। আৰু এই গৰমৰ পৰা পৰিত্ৰাণ বিচাৰি হাহাকাৰ কৰি থকাৰ মাজতে এইবাৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা আগন্তুক 24 ঘণ্টাৰ বাবে 14খন জিলালৈ য়েল্ল' এলাৰ্ট আৰু অৰেঞ্জ এলাৰ্টৰ সতৰ্কবাণী প্ৰেৰণ কৰিছে। আৰু যদি চোৱা যায়, ইতিমধ্যে গুৱাহাটী মহানগৰত আজি পুৱাৰে পৰা পুনৰ বৰষুণ অহাৰ আৰম্ভ কৰিছে। গুৱাহাটী মহানগৰ ইয়াৰ উপকণ্ঠ অঞ্চল লগতে নামনি অসমৰ একাধিক অঞ্চলত ইতিমধ্যে পুৱা আৰু নিশাৰে পৰা বৰষুণ দিয়া আৰম্ভ কৰিছে। আৰু ইয়াৰ সমান্তৰালত আমি আপোনালোকক গুৱাহাটী মহানগৰৰ লগতে নামনি অসম আৰু উত্তৰ অসমৰ কোন কোন জিলালৈ বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা হাই এলাৰ্ট প্ৰদান কৰা হৈছে এই সম্পৰ্কে আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ। পুনৰ জনাইছোঁ, গোৱালপাৰা, কোকৰাঝাৰ, চিৰাং, বৰপেটা, বঙাইগাঁও, বজালি, নলবাৰী, কামৰূপ মেট্ৰ, কামৰূপ ৰুৰেল, দৰং, শোণিতপুৰ, বিশ্বনাথ, লখিমপুৰ, ধেমাজি এইকেইখন জিলালৈ বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা য়েল্ল' এলাৰ্ট প্ৰদান কৰিছে। অন্যহাতে কোকৰাঝাৰ জিলালৈ অৰেঞ্জ এলাৰ্ট প্ৰদান কৰিছে, কিয়নো আগন্তুক 24 ঘণ্টাত বাকী সকলোবোৰ জিলাৰ সমান্তৰালত কোকৰাঝাৰত বৰষুণৰ পৰিমাণ অধিক হোৱাৰ সম্ভাৱনা আছে, যাৰ বাবে কোকৰাঝাৰ জিলাক অৰেঞ্জ এলাৰ্ট প্ৰদান কৰাৰ বিপৰীতে উক্ত 13খন জিলালৈ য়েল্ল' এলাৰ্ট প্ৰদান কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা।